স্বাভাৱিকভাৱে যোৰহাটত যিটো যোৰহাটৰ যিটো ৰিজাল্ট সেইটো ৰিজাল্টত মই ইলেকশ্যন খেলিব হ'লে তাতে মই গৈ বহুত কষ্ট কৰিব লাগিব অসমৰ বাকী জেগাত তেতিয়া মোৰ কাম কৰাৰ সুবিধা মই নাপামেই তেতিয়া মই তাতেই গৈ লাগি থাকিব লাগিব এতিয়া পাৰ্টীয়ে ইমান সময় মোক তাতে দিব দিয়ে নে নিদিয়ে সেইটো তাততো প্ৰত্যাহ্বান আছে কাৰণ যোৰহাট সমষ্টিটো আমি পোন্ধৰ হাজাৰ কিমানত হাৰিছো বাৰ হাজাৰ ভোটত হাৰিছো গতিকে মই গুৱাহাটীত লীড লৈছো ষাঠি হাজাৰ মোৰ নতুন সমষ্টি যত মই এদিনো যোৱা নাই মোৰ নতুন যিটো জালুকবাৰী সমষ্টি তাত মই এটা দিনো যোৱা নাই এটা দিনো নোযোৱাকৈ মই লীড লৈছো ষাঠি হাজাৰ যোৰহাটত মই দুখন মিটিং কৰিছো তাৰ পিছত হাৰিছো পোন্ধৰ হাজাৰ গতিকে পোন্ধৰ হাজাৰ মানুহৰ মন পৰিৱৰ্তন কৰাৰ কাৰণে মইতো বহুত কষ্ট কৰিব লাগিব এতিয়া পাৰ্টীয়ে ইমান সময় দিব দিয়ে নে নিদিয়ে মোক গতিকে এইটো পৰিৱেশ আৰু পৰিস্থিতিৰ লগত দেখা যাব গৈতো উঠিলেই নহ'ব নহয় তাৰ আগতোতো কামো কৰিব লাগিব এটা মই কলো যে যোৰহাটৰ মানুহে কিবা কাৰণে আমাক বেয়া পাইছে আমাক ভোট দিয়া নাই এইটো সুধিব যাব লাগিব কিয় বেয়া পাইছে যেতিয়া অসমত সকলো মানুহে আপোনাক ভাল পায় আৰু এটা জেগাৰ মানুহে বেয়া পায় মেপখন আপুনি চাওক যোৰহাটক আৱৰি আছে ডিব্ৰুগড় তাতে আপুনি দুই হাজাৰ একৈশতকৈও বেছি ভোট পাইছে মই দুটা সমষ্টিৰ কথা কওঁ লুৰিণজ্যোতি গগৈয়ে যোৱাবাৰ দুটা সমষ্টিত ইলেকশ্যন উঠিছিল দুলীয়াজান আৰু নাহৰকটীয়া লুৰিণজ্যোতি গগৈ আৰু কংগ্ৰেছৰ ভোট যদি একৈশত যোগ কৰি দিয়ে তেনে আমি দুলীয়াজানতো হাৰিছো নাহৰকটীয়াটো হাৰিছোঁ এতিয়া বহুত মানুহে কয় যে অমুক সম্প্ৰদায়ৰ মানুহে আমাক ভোট দিয়া নাই কিন্তু দুলীয়াজান আৰু নাহৰকটীয়াত সেইটো সম্প্ৰদায়ৰে মানুহ আছে আৰু এইবাৰ আমি কংগ্ৰেছ আৰু জাতীয় পৰিষদে যোগ হোৱাৰ পিছতো দুইটা সমষ্টিতে আমি লীড পাইছো তাৰপিছত যোৰহাট সমষ্টিক কোনে আৱৰি আছে লখিমপুৰে যোৰহাট সমষ্টিক অলপ কোনে চুই গৈছে তেজপুৰে যোৰহাট সমষ্টি কোনে চুই গৈছে কাজিৰঙাই চাৰিওফালে আপুনি জিকিছে আৰু শুদ্ধ অসমীয়া মানুহৰ সমষ্টিবিলাকত জিকিছে তাৰ মাজত যদি আপুনি যোৰহাট জিকা নাই তাৰ স্থানীয় কাৰণ থাকিব আৰু তাৰ মাজত আকৌ বিৰোধী দলপতিৰ সমষ্টিটো আমি অলমষ্ট জিকিছো কংগ্ৰেছৰ অৱস্থা চাওক যে বিৰোধী দলপতিৰ চিটটো তেওঁ বাকী পিছত বেলট বাকচ খুলিব নিদিলে ছয়টা তেওঁ ডি চিক চিঠি লিখিলে যে অমুক অমুক নিয়মত ছয়টা বেলট বাকচ খুলিব নালাগে যদি সেই ছয়টা ভি ভি পেট খুলিলেহেঁতেন নাজিৰাত আমি লীডেই পাই যাওঁ গতিকে এইটোৰ ওপৰত এটা মন্থন কৰিব লাগিব যে আপুনি গোটেইবিলাকত জিকি তাতে কিয় জিকা নাই আৰু কাৰণটো ওলাই আহিব আৰু এটা ভাল যে সকলো সমষ্টিত জিকি গ'লে আপোনাৰতো প্ৰত্যাহ্বান নাথাকিলে আপোনাৰতো নিজৰে ৰাজনীতি বেয়া হৈ যাব গতিকে এটা চিটত হাৰাটো আমাৰ কাৰণেও মংগল ক'ৰবাত নাহাৰিলে কেনেকৈ হ'ব সেইটোতো পাৰ্টীয়ে ডিচাইড কৰিব না মই ছাব্বিছত ইলেকশ্যন খেলোৱেই বা নেখেলো এইটোতো পাৰ্টীয়ে ঠিক কৰিব ছাব্বিছলৈকে মই আছো ছাব্বিছৰ পিছত কি হয় এইটোতো পাৰ্টীয়ে ঠিক কৰিম গতিকে সেইটো লৈ পেলাই আজি আপুনি আলোচনা কৰি লাভ নাই কিন্তু স্বাভাৱিকভাৱে যোৰহাটত যিটো যোৰহাটৰ যিটো ৰিজাল্ট সেইটো ৰিজাল্টত মই ইলেকশ্যন খেলিব হ'লে তাতে মই গৈ বহুত কষ্ট কৰিব লাগিব অসমৰ বাকী জেগাত তেতিয়া মোৰ কাম কৰাৰ সুবিধা মই নাপামেই তেতিয়া মই তাতেই গৈ লাগি থাকিব লাগিব এতিয়া পাৰ্টীয়ে ইমান সময় মোক তাতে দিব দিয়ে নে নিদিয়ে সেইটো তাততো প্ৰত্যাহ্বান আছে কাৰণ যোৰহাট সমষ্টিটো আমি পোন্ধৰ হাজাৰ কিমানত হাৰিছো বাৰ হাজাৰ ভোটত হাৰিছো গতিকে মই গুৱাহাটীত লীড লৈছো ষাঠি হাজাৰ মোৰ নতুন সমষ্টি য'ত মই এদিনো যোৱা নাই মোৰ নতুন যিটো জালুকবাৰী সমষ্টি তাত মই এটা দিনো যোৱা নাই এটা দিনো নোযোৱাকৈ মই লীড লৈছোঁ ষাঠি হাজাৰ যোৰহাটত মই দুখন মিটিং কৰিছো তাৰ পিছত হাৰিছো পোন্ধৰ হাজাৰ গতিকে পোন্ধৰ হাজাৰ মানুহৰ মন পৰিৱৰ্তন কৰাৰ কাৰণে মইতো বহুত কষ্ট কৰিব লাগিব এতিয়া পাৰ্টীয়ে ইমান সময় দিব দিয়ে নে নিদিয়ে মোক গতিকে সেইটো পৰিৱেশ আৰু পৰিস্থিতিৰ লগত দেখা যাব গৈতো উঠিলেই নহব নহয় তাৰ আগততো কামো কৰিব লাগিব